Hello students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami reproductive biology of angiosperm paper khona eta notun unit start koribole goi asu unit 5 jot ami bujibole chesta korim pollination and fertilization or bikhoye. Ei chapter to eta khub easy unit. Okay, one of the easy unit buli kolo bhul no hobo. So ekebare simple dhyan diba ekebare buji paba. Iman tension e nai. Repeat o besi koribo nalage, okay? So let's discuss the topic pollination and fertilization. So what ke prothom proshno to hol sir pollination matlab kya? Pollination mane ki? Pollination mane hol jetia pollens bilak antharot jun bilak pollens develop hoy সেই pollens bilak ahi jetia female reproductive structure stigma pore সেই process toy hol pollination. Moi aki pelai bujai disu basic relate koribo pariba. So আমি ইউনিট 3 শিকিছিলো যে এন্থাৰ টু কেনেকে ডেভেলপ হয় হয়নে এন্থাৰ টুৰ ভিতৰত কেনেকে পলেন্স বিলাক ডেভেলপ হয় এটো হল এন্থাৰ ফৰ এক্সাম্পল আৰু এন্থাৰৰ ভিতৰত আমাৰ পলেন্স বিলাক ডেভেলপ হয় यस এটো আমি কোট শিকিছিলো ডিটেইলছত ইউনিট 3 শিকিছিলো বঢ়িয়া ইউনিট 3 এখিনি বস্তু বহুত ধুনিয়াকে শিকিছিলো আৰু আমি শিকিছিলো যে এই প্ৰসেসটোৰ ফলত আমি ম্যাচিউৰ পলেন্স বিলাক পাওঁ এই ইয়াত যোনবিলাক পলেন্স ডেভেলপ হৈছে সেই পলেন্স বিলাক যেতিয়া ম্যাচিউৰ হৈ যায় এন্থাৰটো যেতিয়া ম্যাচিউৰ হৈ যায় তেতিয়া এন্থাৰটো ফাটি যায় হয়নে আৰু এন্থাৰটো ফাটি যোৱাৰ পিছত এই পলেন্স বিলাক এন্থাৰটোৰ পৰা ওলাই আহে यस এই এন্থাৰটোৰ পৰা যে পলেন্স বিলাক ওলাই আহিছে এই পলেন্স বিলাক গৈ পেলাই কোট পৰিবগে ফিমেল ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰত পৰিব সো ফিমেল ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰৰ বিষয়ে আমি অলৰেডি ডিসকাস কৰি দিছো ইউনিট 4 ত আমি পঢ়িলো যে যোনটো ফিমেল ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰ আছে হেতু তিনটা ভাগত আমি মেইনলি ভাগ কৰিব পাৰো এটো হল স্টিগমা ডিঙিটো হল স্টাইল আৰু এটো হল ওভাৰি এতিয়া সবা বস্তুবিলাক ধুনিয়াকে বুজি পাবা ধ্যান দিবা ওভাৰি ভিতৰত কি থাকে ওভাৰি ভিতৰত মজাকে আমাৰ ওভিউলটো আছে এই ওভিউলৰ ভিতৰত কিহৰ ডেভেলপমেন্ট হয় ওভিউলৰ ভিতৰত ডেভেলপমেন্ট হয় আমাৰ এমব্ৰায়ো সেকৰ এটো হল ওভিউল আৰু ওভিউলৰ ভিতৰত যোনটো মেইন আমাৰ ফিমেল গেমেটোফাইটটো আছে হেতু হল কি এমব্ৰায়ো সেক হয়নে আৰু এই এমব্ৰায়ো সেকৰ ভিতৰত আমি অলৰেডি জানো কি ডেভেলপ হৈ আছে এমব্ৰায়ো সেকৰ ভিতৰত ডেভেলপ হৈ আছে আমাৰ এগটো so this is our egg yes তো মানে এতিয়া আলটিমেটলি আমি যে এটো ইউনিটত কি পঢ়িবলৈ গৈ আছো জুন বিলাক পলেন্স আছিল পলেন্স বিলাক কি এই পলেন্স বিলাকৰ ভিতৰত কি আছে যদি পলেন এটা মই ধুনিয়াকে উলিয়াই চাও এই পলেন্স বিলাকত কি আছে পলেন বিলাকৰ ভিতৰত কি আছে দুটা মেল গেমেট নাই জানো আছিল নাই মোৰ পইছা নাই দুটা মেল গেমেট এটা হল দুটা স্পাম সেল হনে মেল গেমেট এটো স্পাম সেলস বুলি কওঁ দুটা স্পাম সেলস আছে অলৰেডি সো এতিয়া কাম কি এই ইউনিটত আমি শিকাটো যে যোনলা পলেন্স আছে এবলা উৰি আহি কোট পৰিবহি উৰি আহি পেলা আমাৰ ইয়াত স্টিগমাত পৰিবহি মজাকে আৰু স্টিগমাত পৰা লগে লগে কি হ'ব pollination process to complete hobo to pollination mane ki transfer of pollens from anther to the stigma surface moi likhi disu yat pollination what do you mean by pollination transfer of pollens from anther to the stigma surface is called pollination একদম সিম্পল ভাষা এটো মুখস্থ কৰি লিখি দিলে হৈ যাব মই ডিটেইলছত তো পঢ়ামে বাট স্টিল এতিয়া সোৱা স্টিগমাত পৰা লগে লগে স্টিগমাত যেতিয়া পলেন্স বিলা পৰিলে এতিয়া এটা নতুন প্ৰসেসৰ স্টাৰ্ট হ'ব বিগিন হ'ব এটা নতুন প্ৰসেস আৰম্ভণি কিহৰ ফাৰ্টিলাইজেশনৰ কি হ'ব এতিয়া আমাৰ যোনবিলাক মেল গেমেট আছে এই ইয়াত মেল গেমেট বিলাক লুকাই আছে নহয় লুকাই আছে নাই বাও এই মেল গেমেট বিলাক লাহে লাহে কি হ'ব স্টাইলৰ ভিতৰত সোমাব স্টিগমাত জাৰ্মিনেট হ'ব স্টিগমাত কি হ'ব প্ৰথমতে মেল গেমেট বিলাক জাৰ্মিনেট হ'ব তাৰপিছত স্টাইলত সোমাব স্টাইলত সোমাহি মেল গেমেটা আহি পেলা কি কৰিব এই এগটো লগত ফিউজ কৰিব বুজি পাইছা সো ফাৰ্টিলাইজেশন ইজ হোৱাট ফাৰ্টিলাইজেশন মানে কি স্যাৰ ফিউজন of male and
female gamete is called fertilization. বুজিলা? সো কি হ'ব মানে ইয়াত মেল স্পাম বিলাক কি n আৰু n এটা স্পামে গৈ পেলাই কি কৰিব একটো লগত ফিউজ কৰিব একটো হয় n হয় না নহয় সো কি হ'ব ইয়াত n plus n equal to 2n এটো 2n to কি this is zygote আৰু যোনটো নেক্সট স্পাম আছে ইটো স্পাম আছে এই স্পামটো গৈ পেলাই কি কৰিব সেন্ট্রাল সেলৰ নিউক্লিয়াছৰ লগত ইয়াৰ মাজত এটা সেন্ট্রাল সেলো আছিল নহয় একদম ফিমেল গেমেটৰ পৰা কোনটা তোমালোকক পঢ়াই দিছো হয়নে যোনে আগৰ ভিডিও বিলাক ফলো কৰা নাই ইউনিট 3 আৰু ইউনিট 4 ভালকে পঢ়া নাই প্লিজ এবাৰ পঢ়ি পেলাই এটো ইউনিটলৈ আহিবা একদম বস্তুবিলাক সহজ যাব সো মাজত এমব্রায়োসেকৰ মাজত এটা সেন্ট্রাল সেল আছিল হয়নে আৰু সেন্ট্রাল সেলত কি আছিল দুটা পোলাৰ নিউক্লিয়াছ আছিল সো সেন্ট্রাল সেলৰ যদি কথাখিনি চাও সেন্ট্রাল সেলত কি আছে 2n নিউক্লিয়াছ অলৰেডি আছে আৰু এই যোনটো নেক্সট স্পাম সেলটো আছে এটো স্পাম সেল এটো আহি পেলাই ইয়াক ফিউজ কৰিব n plus 2n মানে কি হ'ব ইয়াত 3n বনিব এই 3n টো হ'ব এন্ডোস্পাম এই বস্তুটো আমি কি পঢ়িম তোমালোকক পঢ়িবলৈ দিছে ইয়াত ডাবল ফাৰ্টিলাইজেশন এটোৱে হল ডাবল ফাৰ্টিলাইজেশন সো প্ৰথমতে টপিক বিলাক চাই লম মই নহলে এতিয়াই গুটে গিলাক এক্সপ্লেইন কৰি দিম ডিটেইলছত একো পঢ়িবলৈ নাথাকিব হয়নে মই এটোৱে কৰো এনেকৈ কৰো মই যেতিয়া ওভাৰভিউ দিতে থাকো তেতিয়া আধা আধি বস্তু এক্সপ্লেইন কৰিয়ে দিও এটো ভিডিও চালে মানে কমপ্লিটে হৈ যায় বাট অফ কোর্স ইয়াৰ ভিতৰত বহুত ডিটেইলিং আছে সেই ডিটেইলিং খিনি প্ৰত্যেকটো টপিকৰ লগত ডিসকাস কৰিব লাগিব ওকে তো ফাৰ্স্টত সোৱা যে পলিনেশনটো বুজিলো এই পলিনেশনৰ টাইপ পঢ়িব লাগিব যে বেলেগ বেলেগ টাইপ আছে কি টাইপ আছে এটা হল সেলফ পলিনেশন আৰু এটা হল ক্রস পলিনেশন এটা সেলফ পলিনেশনৰো বেলেগ বেলেগ টাইপস আছে যেনেকে হল অটোগেমি গিটনোগেমি এইবিলাক হল সেলফ পলিনেশনৰ টাইপ তাৰপিছত আমি ক্রস পলিনেশন পঢ়িম ক্রস পলিনেশনৰ কি পঢ়িম আমি জিনোগেমি হেতু এটা টাইপ জিনোগেমি পঢ়িম আৰু ইয়াৰ সিগনিফিকেন্স বিলা পঢ়িব লাগিব যে ইয়াৰ ইম্পৰ্টেন্স টু কি What is its importance? হেতু পঢ়িম adaptation কি হয় adaptation যে flowers বিলাকৰ যোন বিলাক তোমালোকৰ pollens বিলাক আছে flower pollens আছে বা যোন বিলাক stamen বা ovary structures বিলাক হেবিলাকৰ মাজত বহুত adaptation কৰা হয় কিয় because fertilization to যাতে ধুনিয়াকে হক খুকলমে হক তো হেতু কাৰণে বেলেগ বেলেগ adaptations প্লান্ট বিলাকে কৰে তো adaptations বিলাকৰ বিষয়ে পঢ়িম হয়নে ফ্লাৱাৰ বিলাকৰ মডিফিকেশন হয় ভালকে যাতে ফাৰ্টিলাইজেশন হক খুনকালে ফাৰ্টিলাইজেশন হক ইনসেক্ট বিলাক এট্ৰাক্ট কৰিব যাতে পৰা ধুনিয়াকে পলিনেশন হ'বলৈ ধুনিয়াকে ফাৰ্টিলাইজেশন কৰিবলৈ সেই কাৰণে প্লান্টস বিলাকে নিজকে এডাপ্ট কৰে নিজকে মডিফাই কৰে according to the environmental condition according to the pollinators that are across that are around বুঝছানে সো হেতু কাৰণে বেলেগ বেলেগ এডাপ্টেশনস বিলাক আমি পঢ়িব লাগিব নেক্সট আমি স্ট্ৰাকচাৰ অফ স্টিগমা আৰু ষ্টাইলৰ কথা পঢ়িব লাগিব এই যোনটো পলেন টু যোৱা ৰাস্তাটো স্টিগমাত পৰিলে হয় তো স্টিগমাতে থাকি যাব নেকি নহয় স্টিগমাত কেনেকেনো জাৰ্মিনেট হয় কেনেকুৱা ধৰণৰ আমাৰ স্টিগমা আছে কিছুমান আছে ওয়েট স্টিগমা কিছুমান আছে ড্ৰাই স্টিগমা সো হেবিলাকৰ বিষয়ে আমি পঢ়িব লাগিব তাৰপিছত ষ্টাইলটোৰ আকৌ স্ট্ৰাকচাৰটো ভিতৰত কেনেকুৱা কিছুমান হোলো স্টাইল থাকে কিছুমান ক্লোজড স্টাইল থাকে তাৰ বিষয়ে আমি ডিটেইলছত পঢ়িম তাৰপিছত আমি পঢ়িম পাথ অফ পলেন টিউব ইন পিষ্টিল এটা এই পলেনটো যে পৰিলে স্টিগমাত যে পৰিলে এই পলেনটো যে পৰিলে স্টিগমাত মই বস্তুবিলাক আঁকিবলৈ বৰ দিগদাৰ পাওঁ দেই এই পলেনটো যে পৰিলে স্টিগমা যে পৰিলে পলেনটো যেতিয়া জাৰ্মিনেট হ'ব তেতিয়া এই জাৰ্মিনেশন টিউবটো বা পলেন টিউবৰ ৰাস্তাটো কেনেকুৱা ই হুমাব প্ৰথমতে স্টিগমা সাৰফেসত জাৰ্মিনেট হ'ব স্টিগমা সাৰফেসৰ বা তললে হুমাব ষ্টাইলেদি আহি পেলাই ওভাৰিটো পাব ওভাৰি ওয়ালটো ফিউজ হ'ব ওভাৰি ওয়ালৰ ফিউজ হৈ পেলাই কোট হুমাব মাইক্ৰোপাইলত হুমাব মাইক্ৰোপাইলৰ পৰা যাব ক'লে এন্টিবডল সেলস বিলাকত হুমাব নে কোট হুমাব সেই ৰাস্তাটো বুজি পালা সো সেই ৰাস্তাটো আমি পঢ়িব লাগিব আৰু ডাবল ফাৰ্টিলাইজেশন টু ডিটেইলছত ডিসকাস কৰিম মই অলপ থুলমুলকে কৈ দিলো আমি যেতিয়া ডাবল ফাৰ্টিলাইজেশন টপিকটো পঢ়িম তেতিয়া আমি ডিটেইলছত পঢ়িম সো দিস ওয়াজ অল অ্যাবাউট your unit 5 overview আমি নেক্সট ক্লাছৰ পৰা এটা টপিক ডিটেইলছত ডিসকাস কৰিম থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও যদি ভিডিওটো ভাল পালা বিশেষকে বুজি পালা প্লিজ লাইক দ্য ভিডিও সাবস্ক্রাইব টু মাই চ্যানেল এন্ড share it with your friends thank you so much meet you in the next class bye bye